হয় মৰাণৰ খোৱাং অঞ্চলৰ বান বিধস্ত এলেকাৰ কৃষকসকল যেন তিনি চাৰি বছৰ পিছুৱাই গল বানে সকলো শেষ কৰি নিলে অৰ্থাৎ পুনৰ আৰম্ভ কৰিব লাগিব তেওঁলোকৰ খেতি দুবছৰ তিনিবছৰ উপাৰ্জন কৰি থকা যিসমূহ গছে উপাৰ্জন দি আছিল সেই গছসমূহৰ এনে অৱস্থা এয়া হৈছে নেমুৰ খেতি আৰু নেমু খেতি আৰু নেমুৰ গছবোৰ এনেধৰণে শুকান হৈ পৰিল অৰ্থাৎ বানে সকলো শেষ কৰি নিলে কেৱল নেমুৱেই নহয় কলগছ যদি কথা কওঁ অথবা অনান্য শাক পাচলিৰ কথা কওঁ বা বাৰীত থকা যিকোনো সামগ্ৰীয়ে কথা কওঁ বা ফচলৰে কথা কওঁ এনেধৰণে সকলো শেষ কৰি নিলে এই কৃষকসকলৰ আৰু মই আছোঁ বৰ্তমান মৰাণৰ খোৱাং সমষ্টিৰ অন্তৰ্গত কাৱৈমাৰী গাঁৱত কাৱৈমাৰী গাঁৱৰ লগতে কেইবাখনো গাঁৱত এতিয়া এনেধৰণে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু ক'ব লাগিব যে বান শেষ হ'ল কিন্তু এতিয়া পথাৰৰ পানী শুকোৱাৰ পিছত এতিয়া কিন্তু কঠীয়া পাবলৈ নাই আন এক সমস্যাই দেখা দিছে খেতিয়কসকলৰ মাজত আৰু এইখন বাৰীত যিখন বাৰীত হৈছে ইয়াৰ জৈৱিক সাৰ জৈৱিক সাৰ দি এ খেতি কৰে ইয়াৰ কৃষক দুলাল কোঁৱৰে আমি দুলাল কোঁৱৰৰ সৈতে কথা পাতিম বৰ্তমান এ কেনেধৰণৰ অৱস্থা বৰ্তমান আপোনাৰ খেতি আপুনি যদি এটুকালৈ আহে আৰু কি কি বাচি থাকিলে আপোনাৰ যোৱা দুই জুলাইৰ পৰা আজি আঠাইছ আঠাইছ তাৰিখলৈ প্ৰায় আমি ছাব্বিছ দিনে বানপানী ভুগি এইবিলাক মই গোটেইখিনি নেমু খেতি কৰিছিলোঁ এইটো সম্পূৰ্ণ প্ৰাকৃতিকভাৱে প্ৰাকৃতিক ধৰণে নেমু খেতিটো কৰিছিলোঁ কৰি কিন্তু সকলো নেমু ধ্বংস হ'ল আৰু আজি দহ বছৰো অধিক হ'ল এই নেমু খেতি কৰা ইয়াৰ পৰা যিটো ইনকম হৈছিলে সেই ইনকমেৰে মই ঘৰখন পোহপা দিছিলোঁ আজিৰ তাৰিখৰ পৰা মই দহ বছৰ পাছলৈ যাবলগীয়া হ'ল আৰু কেনেদৰে চলিম কি কৰিম এই বিষয়ে বিভাগীয় কৰ্তৃপক্ষই লগতে চৰকাৰেও যেন আমাক সহায় হাত আগবঢ়ায় আৰু লগতে যিকেইটা চিগা হৈছে সেই চিগাকেইটা যেন অতি সোনকালে আহি মানে বিভাগীয় কৰ্তৃপক্ষই বন্ধ কৰে লগতে যিখন চুইচ গেট এতিয়াও মানে বন্ধ আছে সেই চুইচ গেটখনৰ খোলাৰ ব্যৱস্থা চিগাৰ ফিলৰ ফলত মথাউৰি চিঙাৰ ফলতহে ইয়াত পানী ইয়াতে পানী হৈছে লগতে মোৰ মানে গৰু গাই ছাগলী ছাগলী আঠটাকৈ গৰু মানে হাগি গৈছে কিন্তু আজিৰ তাৰিখলৈকে পশু চিকিৎসালয়ৰ পৰা আমি একো সুবিধা পোৱা নাই কোনো কেম্পেই কৰা নাই সেইকাৰণে মই চেনেলৰ যোগে জনাব বিচাৰিছোঁ যে চিকিৎসা বিভাগৰ পৰা বিশেষকৈ ভেটেনাৰী আৰু মানে স্বাস্থ্য বিভাগে আহি যেন বিশেষকৈ পনতিঘাটত স্বাস্থ্য সিৱিৰ কেম্প পাতে ইয়াকে মই ক'ব বিচাৰিছোঁ আৰু আপোনাৰ এই যেতিয়া বান আহিছিল তেতিয়া আপোনাৰ পশুধনৰ কিবা অনিষ্ট হৈছিল বা অঁ বহুধৰণ আঠটাকৈ ছাগলী মৰিছে মোৰ মানে কঁঠাল কি চাঙৰ ওপৰত থাকিলে খাদ্যৰ অভাৱ তাতে হেৰি পানীৰ গেছ বাৰীত এতিয়া একো নাই মাত্ৰ শুকান গছ শুকান গছ সেইফালে কলবাৰী সেইফালে নেমু বাৰী নেমু বাৰী প্ৰায় দুবিঘা আৰু মই যিখিনি প্ৰাকৃতিক কৃষিৰ কাৰণে যিখিনি সামগ্ৰী বনাইছিলোঁ সেইখিনিও বানে ধুই নিলে কাৰণ যিবিলাক মোৰ প্লাষ্টিক টেংক আছিলে জিৱামিট পিজামিট ব্ৰহ্মাস্ত্ৰ অগ্নিয়াস্ত্ৰ নিমাস্ত যিবিলাক বনাইছিলোঁ সকলো শেষ হ'ল এই যিখন মোৰ এতিয়া আপোনাৰ নাৰ্চাৰী আছে নাৰ্চাৰীখন চালে দেখিব প্ৰায় পঞ্চাশটা মান নেমু পুলি মাত্ৰ ওপৰত তুলি থোৱা কাৰণে বাচিলে তাত ভোট জলকীয়া নেমু অমিতা অমিতাটো এইফালে দুপাম আছে তাত যিটো ৰূপ আছে চব এতিয়া ধৰা মৃত অৱস্থাত পৰি আছে অ নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে দুলাল কোঁৱৰ এজন আদৰ্শ শিক্ষক এখেতৰ বাৰীত বিভিন্ন ধৰণৰ শাক পাচলিৰ লগতে বিভিন্ন বিভিন্ন ধৰণৰ খেতি নেমু খেতি নাৰিকলৰ খেতি অথবা আম খেতি আৰু লগতে নাৰ্চাৰীও আছিল কিন্তু এই সকলো শেষ কৰি নিলে আৰু কোৱাৰ প্ৰয়োজন যে এই শেহতীয়াকৈ যি বানে আহাৰমহীয়া বানে পশুধনৰ অনিষ্ট কৰিলে ছটাকৈ ছাগলী মৰিলে বৰ্তমানো খাদ্য সংকটত ভুগিছে পশুধনসমূহ আনহাতে আকৌ পশু চিকিৎসা বিভাগৰ লোক অহা নাই এই অঞ্চলটোত আন এজন কৃষক আছে গোবিন্দ দাস আপোনাৰ কেনেধৰণৰ অনিষ্ট হ'ল বাৰী চব খমে হৈ গ'ল তিয়ঁহ আছিলে দাংবদী আছিলে তাৰপৰা লাই শাক আছিলে নেমু গ'ল পঞ্চাছ ষাঠি মান তামোল গ'ল দুশ পৰে তামোল গৈছে মৰিলে তাৰপৰা বাৰীতো চব বস্তুৱে শেষ যিখিনি খেতি কৰিছিল চব শেষেই শুকান হৈ আছে চব এইখিনিতে মই এটা দৃশ্য দেখুৱাব বিচাৰিম যে ঠায়ে ঠায়ে এতিয়াও পানী জমা হৈ আছে বাৰীসমূহত এয়া হৈছে আহ কাউৰৈমাৰী পনতি ঘাটৰ সমীপৰ যি কাউৰমাৰী অঞ্চলৰ দৃশ্য এনেধৰণে এতিয়া পথাৰবোৰত এতিয়াও পানী ডোঙা বান্ধি আছে অৰ্থাৎ এতিয়াও পানী শুকোৱা নাই অৰ্থাৎ পানী এতিয়াও যি চিঙা অংশৰেদি পানী সোমালে কিন্তু ওলাই যোৱা নাই এই অঞ্চলৰ পৰা পানীসমূহ সেয়েহে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কৃষকসকলৰ আনহাতে যিসকলৰ বাৰীসমূহৰ পানী শুকাইছে অৰ্থাৎ ধান ৰুব পৰা এটা কঠীয়া ৰুব পৰা এটা অৱস্থাৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তত কঠীয়া পাবলৈ নাই অঞ্চলটোত সেয়েহে এতিয়া কৃষকসকলৰ এতিয়া নাজল নাথল অৱস্থা আৰু বিভাগীয় কৰ্তৃপক্ষলৈ আহ্বান জনাইছে শীঘ্ৰেই এইসকল কৃষকক যেন কিছু পৰিমাণে সকাহ দিয়াৰ চেষ্টা কৰে অথবা কিছু সাহায্য অথবা যাতে কৃষকসকল আগবাঢ়ি যাব পাৰে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে আহ্বান জনাইছে কৃষকসকলে